গুৱাহাটীৰ পৰা ঘূৰিব বুলি আমি শুনিছোঁ। ইয়াত আহি পাই আই টি পাৰ্ক ইনাগুৰেট কৰিব, তাৰপিছত আমাৰ বৰদফাৰ সমাধিত ছেক্ৰেটাৰিয়েটত যাব, বৰদফাৰ টম্বত যাব, ইয়াৰ পিছত মিটিং আৰম্ভ হ'ব। অহা 4 বছৰৰ কাৰণে এতিয়া আমি আঁচনিবিলাক তৈয়াৰ কৰিছোঁ। আমাৰ প্ৰথম কথা হ'ল লাইভলিহুড, সকলো ভাল সংস্থাপন পাব লাগে আৰু জীৱিকাৰ এটা উপায় পাব লাগে। নিৰাপত্তা আৰু শান্তি অহাৰ পিছত এতিয়া আমাৰ কাৰণে হৈছে যে ভাল এটা শিক্ষা সবে পাব লাগে, গুড হেলথ এটা, সকলো ভাল এটা স্বাস্থ্য যিটো আছে আমাৰ ভালকে ৰাখিব পাৰিব লাগে, আৰু ইনকাম জেনেৰেট কৰিব পৰা পথ লাগে মানুহক। সো সেইখিনি কৰাৰ কাৰণে আমি বেছিকখিনি ঠিক কৰিছোঁ আৰু বহুত প্ৰগ্ৰাম এতিয়া লঞ্চ কৰিছোঁ। আজিও টেক্সটাইল মিছন লঞ্চ হ'ব, মিল্ক মিছন, বিটিআৰ মিল্ক মিছন লঞ্চ হ'ব, আৰু সেইবিলাক মিছনবিলাকত এমপ্লয়মেণ্টো আছে আৰু ইনকামো আছে। আমি সকলো চাইছোঁ যে এমপ্লয়মেণ্ট আৰু ইনকাম এনেকৈ কেনেকৈ কৰিব পাৰে। আপোনালোকে সকলো যদি ঠিকে থাকে থাকে, অহা 2 বছৰৰ ভিতৰত বহুত 1000 কৰোৰৰ আমাৰ ইয়াত ইণ্ডাষ্ট্ৰি আহিব। ইতিমধ্যে সেইটো লাইন আপ হৈ আছে। আমি প্ৰায় 6000 বিঘা মাটিত 2টা ছেপাৰেট 3টা ঠাইত আমি ইণ্ডাষ্ট্ৰিয়েল ষ্টেট কৰিবলৈ গৈ আছোঁ।